এইবার মোর বিয়া হব সকলোয়ে জানিব বাতে ঘাটে বেরি বেরি সকলোয়ে কত বয়কত বিয়া পাতে নিদলে এনেকা অবস্থা হয় ও পাতে দিবা জিলেলে ও জিলেলে নাই পাব লাগি কোনে নালিয়া বাতে ঘাটে বেরি বেরি মু সকলোয়ে কলিয়ানা পকড়া হইলে হয় রাতি মারি উপযুক্ত বয়সত এবার ব্যাখ্যা পাতে ও কইনা তোমার কোন ওই কইনা তোমার কোন रोमेंस किसान जाना ना दजा मना बड़े रेगुलेटर खुल दी लगे मोक आगत भात दिया तरह खुल मानु देखिसेने किन्तु काम का मानु मैक्सिमम दुटा बा तीनटा मुख मुख धरि इनक्लूडिंग मी बाकी गुटे गाले बेका इन्हें खुआ रखी से गल गहरी बेकार मेन बेकार गहरीक जे खुआ रखिले एसम बिकिले बहुत पैसा पाए ये बिकिब नारे ना क्या ला जो कब मोर कमेन्ट ये बिकिम कि हल आप खेल मानसा ना कि मैं ये गाय कम गाय तु तो जान बोले दर्जा बनाबले तब बना नीला बाबा तो कम ना आप गाना गा दे मैं गाय गा दे गा दे तो कनी खोज आगे सबे जाने तक एक्सट्रा कम लगे आगा दे सक माति तो कम करा डिस्टर्ब दी सक धान थ फल धान थ फल कृष्ण एक बाह फाली पेला दे मैं बाह डाल तक फाली पेला बेडमिंटन आनी मानी के पैसा बेडमिंटन लानी देख बैडमिंटन खेल रबिता खुबा लगे रबिता रबिता बेट कमी तो खाली खाजिले भांग आज गुंडा आज रख तो मारक लगा मार मारक ओ
এইবাৰ মোৰ বিয়া হব সকলোৱে জানিব বাটে ঘাটে বেৰি বেৰি বয়সত বিয়া পাতি নিদিলে এনেকুৱা অৱস্থা হয় নালিয়াই বাটে ঘাটে বেৰি বেৰি মোৰ সকলোৱে কইনা তোমাৰ কোন ঐ কইনা তোমাৰ কোন শিৱসাগৰৰে কইনা মোৰ এটা আপুনি মাৰে জোন অ এটা আপুনি মাৰে জোন অ ভাল পালে পা সঁচাকে পা আপা হ'ল নাই ধান আপাই তোক মই দালি আৰু আলু পিটিকা ভাত খুৱাম তই গুগুটিখিনি ধান উঠাই দে ওপৰত কি হ'ল তই তেনেকৈ কাঞ্চনাক পাহৰিব পৰা নাই কাঞ্চনাক পাহৰিব পৰা নাই অকল অকল একশক পাহৰিব পৰা নাই অকল মাইকী ধান্দা এ নাপা এ নাপা ঐ আজি বেডমিণ্টন এযোৰ লৈ এ ফুলছো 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 কণী খজা খজা ফুলছো কৰিবলৈ আছে ইয়াত তই মোৰ ওপৰত হামলা কৰিবলৈ আহিছ তই হামলা কৰিবলৈ আহিছ মোৰ ওপৰত কোনটো কলগছৰ গুৱাহাটী কলগছৰ অঁ এইজোপা গুৱাহাটী কলগছ তাৰপৰা সৌজোপা আমেৰিকাৰ পৰা অনা কলগছ আৰু এইজোপা ছুইজাৰলেণ্ডৰ পৰা অনা কলগছ তোক এতিয়া কোনজোপা লাগে মোক কৈ দে মই তোক দি দিম থাইলেণ্ডৰ পৰা অনাজোপা আমি বাকচত অঁ থাইলেণ্ডৰ পৰা বাকচত থৈছোঁ সেইজোপা সময়মতে উলিয়াম আমি তোক লাগে এতিয়া কোনজোপা তই সেইটো কমাৰ দৰ্জা হৈ গ'ল মাই দৰ্জা নকয় দৰ্জা বুলি কয় দৰ্জা মুখৰ শব্দবোৰ ফুটাবি এই টান শব্দ এটা দেখোঁ অসমীয়া ফুটাবলৈ সুগন্ধি বুলি কওঁ সুগন্ধি স্নিগ্ধ স্নিগ্ধ সৃষ্টি কি আছিলে চৰি আমাৰ এনেকৈ হাঁহি ধেমালি অকণ চলি থাকে ৰাতিপুৱা পাত দেই পাই গ'ল আজি আপাই এইটো পাগল দে এইটো আকৌ মোটৰ ষ্টাইল চাওক লোক বাইক দি দিছে আমাৰ নিজৰ বাইক মুড পৰিলে মোৰ মুড পৰিলে দিয়ে পিনে মা খাবি তই জেউৰা লোক বাইক মুটিবলে কওঁ তোক সদায় নিজৰ বাইক নুমুটিবি দেই অঁ ঐ কি কৈ আছ তইখন তোৰ বেলচা নে কি তই কাম কৰিছ তোৰ মোৱাটো কৰিছ তই ভাঙিছ পকাখন বা মিস্ত্ৰী তই হাজিৰা কৰিবলৈ আহিছ আমাৰ ঘৰত তোক পইচা পাতি নিদিওঁ আকৌ তোক মেৰিগল বিস্কুট অকল এটা দিম হ'ব নাই হৈ যাব মিস্ত্ৰী হয় তই মেৰিগল এই মা ভাঙি মাৰিছে যা জোচে কোনে ক'লে ফাইনেলি এতিয়া ঘৰৰ গোটেই সকলো কাম বন খতম কৰি এইমাত্ৰ গা পা ধুই আজৰি হৈ আহিছোঁ দেই মোৰ মানে অকণ শুই আছিলোঁ এই আমাৰ ঘৰ মুচি আছে আৰু বাকী এইটো কথা নকওঁ এইটো বেমাৰী আৰু আপোনালোকক বস্তু এটা দেখাম চাবনি আমাৰ ঘৰ মানুহবিলাকে ক'ত কাপোৰ মেলে ধুই মেলি কাপোৰ কি হয় অঁ চাওক আমাৰ মানুহবিলাকে কাপোৰ মেলে ক'ত এই গছত গছৰ হেৰিয়ত বাৰু কাপোৰ মেলে নাই তোমালোক মানুহ নে কি পাত কটাহে তোমালোক মেলিব হয় তোমালোক বুৰ্বকে বুৰ্বকৰ শেষ এতিয়া লৈ যাওঁ এইটো কাপোৰ এনেও শুকালে পিন্ধোগৈ মোৰ এইটো হৈছে নতুন চেনেল হয়তো আপোনালোকে মোক বহুতে চিনি পাইছে আৰু কিছুমানে চিনিও পোৱা নাই এইটো মোৰ আগতে এটা ইউটিউবত এটা চেনেল আছিলে এইটো নাই কমচেও 3K ছাবস্ক্ৰাইবাৰ ওচৰা ওচৰি হ'ব লৈছিলে আৰু
মানে তাত কিছুমান মই ভুল করলো যেহেতু চ্যানেলটো দুবারমান স্ট্রাইকত পড়লে এটা চ্যানেলটো মোৰ হাতত নাই হে হয়ে যায় মানুষের পর ভুল এটা আকো সেইটো কারণে আকো নতুনকে জিরো পা আরম্ভ করব লৈছো যেহেতু শূন্য পা স্টার্ট করতে ইমান সহজ কথা নয় তেও বলে করবলে চেষ্টা এটা করেছো কারণ ভাল লাগে এনেদরে ভিডিও বনায় আর মই এনেকা ফ্যামিলি ব্লগে বনাও ঘর ঘরতে হাঁহি ধেমালি মোর জীবনের সঙ্গে যে মানে জড়িত হয় না ধন্যবাদ দেখা কৈছো এই নতুন চ্যানেলটো যাতে আপনার সকলে যাতে আঁকড়ি লব ভালদরে কত যা ঠিক আছে এনেদরে সদায় সদায় মই ঘরুয়া কিছু মোৰ সৈতে যে হাঁহি ধেমালি হয়ে থাকে ঘরতে সেইবিলাক আপনার সঙ্গে শেয়ার করবল চেষ্টা করি ডেইলি দে মনটো বেয়া লাগে যেহেতু এটা চ্যানেলত ইমান দিনে এটা কষ্ট করে অহার পিছিয়ে চ্যানেলটা নাইকিয়া হয়ে যায় আকো যেতিয়া আকো জিরো পা স্টার্ট করব লাগে যথেষ্ট পরিমাণে বেয়া লাগে কিন্তু কি করব এ জীবন হয়ে যায় মানুষের পর ভুল মানুষ মাত্রে ভুল মো কিছু ভুল করলো সেইটো কারণে আজি এই চ্যানেল মোৰ হাতত নাই কিন্তু ভুলের পর শিকি আছো আর এখিনি ভুল এই চ্যানেলত কেউ নক আপনাদের যাতে সাপোর্ট করে সেইটো ভাল লাগবে কয় নক আপনাদের কথা মন কি আহে যায়